সমাগত লোকসভা নিৰ্বাচন সদৌ অসম বৰ্মন মাণ্ডাই ছাত্ৰ সন্থাৰ কেন্দ্ৰীয় সাধাৰণ সম্পাদক পদুম বৰ্মনে সাংবাদিকৰ প্ৰশ্নোত্তৰত দিলে উত্তৰ এনেধৰণে মান্দা ছাত্ৰ সন্থাৰ জনগোষ্ঠীটোৰ এটা মূল দায়িত্বত আছে এইটো শক্তিশালী সংগঠন হিচাপে ইতিমধ্যে আমি চৰ্চিত হৈছে বি টি চিত মান্দা ছাত্ৰ সন্থা যথেষ্ট দখল আছে বৰ্তমান সময়ত কেনেকুৱা আপোনালোকৰ চিন্তা চৰ্চা কাৰোবাক চাপোৰ্ট দিছে নেকি বা বিচাৰিছে নেকি চাওক আমি বৰ্মন মাণ্ডাই জনগোষ্ঠী হিচাপে বিভিন্ন প্ৰান্তত বসবাস কৰি আছোঁ অকল বি টি চি বুলি নহয় বিভিন্ন প্ৰান্তত বসবাস কৰি আছোঁ কাৰণ এতিয়ালৈকে লোকসভা নিৰ্বাচন যিহেতু আমাৰ বেছিদিন নাই তো এতিয়ালৈকে আমাৰ লগত কোনো এম পি বা কেণ্ডিডেটসকলে আমাৰ এতিয়ালৈকে কোনো আলোচনা বিলোচনা হোৱা নাই আৰু আমাৰ ভিতৰত আমাৰ জনগোষ্ঠীৰ ভিতৰত আমাৰ ভিতৰত আলোচনা বিলোচনা চলি আছে যদি কোনোবাই ৰাজনৈতিক দলে আমাৰ লগত আহি যদি আমাৰ কথা যিখিনি আমাৰ প্ৰতিশ্ৰুতি সেই সেই সেইবিলাক যদি আখৰে আখৰে পালন কৰে নিশ্চয় আমি তেওঁলোকক চাপোৰ্ট দিয়াৰ কাৰণে বাধ্যতা হ'ম কাৰণ আমি যোৱা নিৰ্বাচনৰ আগতে আমি ইউ পি পি এল আৰু বিজেপিৰ মিত্ৰজোঁট চৰকাৰক আমি সহযোগ কৰিছিলোঁ কিন্তু তাৰ মাজত আমি ইউ পি পি এল আৰু বিজেপিৰ চৰকাৰ মিত্ৰজোঁট চৰকাৰত আমি সহায় কৰি তেওঁলোকক নিৰ্বাচন জিকাই দিয়াৰ পিছত আমি কি পালোঁ পোৱা নাই আমাৰ সাধাৰণ ৰাইজে সেই উচিত বিচাৰবিলাক সময়ত দি তো সেইকাৰণে মই সমূহ আমাৰ জনগোষ্ঠীবিলাকক আমি সকলোকে আহ্বান বিচাৰ আহ্বান কৰিব বিচাৰিছোঁ যাতে সময়ৰ সৎ সময়ত মাৰে আৰু সময়ৰ বস্তুবিলাক যাতে মানে সময়ৰ মতে যাতে ভাল চিন্তা চৰ্চা কৰি যাতে ভোট প্ৰদানটো কৰে কাৰণ নিৰ্বাচনৰ আগত বহুতে বহুত ধৰণৰ আহি বিভিন্ন কথা ক'ব কিন্তু এক নম্বৰ কথাটো হ'ল কি আমাৰ বৰ্মনমান ৰাইজাই জনগোষ্ঠীটোৰ সমস্যা কোনে সমস্যা সমাধান কৰিব যোনে সমস্যা সমাধান কৰিব পাৰিব তেখেতকহে আমি ভোট প্ৰদান কৰিম কাৰণ বিশেষকৈ খৈৰাবাৰী অঞ্চলত আমি আমাৰ ইয়াতে বিভিন্ন জাতি জনগোষ্ঠী বসবাস কৰে তাৰ মাজতো আমাৰ খৈৰাবাৰীত বিভিন্ন প্ৰব্লেম আছে যেনে আজি খৈৰাবাৰী খৈৰাবাৰী এটা চহৰ খৈৰাবাৰী এটা মানে টাউনত আজি ভাল এটা মানে পেচাবঘৰ নাই ভাল মানে লেট্ৰিন বাথৰুম নাই ভাল মানে দোকানবিলাকৰ ভাল বিজনেছ নাই তো আমি এইটোৱেই বিচাৰোঁ যাতে ভাল চৰকাৰ আহি ভাল ভাল চৰকাৰ আহি যাতে বিশেষকৈ বিজনেছৰ প্ৰতি যাতে ভাল হয় তাকে কামনা কৰিছোঁ কাৰকসকলে আজি বাহিৰত মানে কাম কৰিব যাব লগা হৈছে আজি কৰ্ণাটক মুম্বাই বেংগলুৰ আজি তাৰ কাৰণে আমাৰ কিমান হাৰাস্তি কৰোণাৰ সময়ত বিভিন্ন ধৰণৰ আত্মহত্যাৰ বলিদান কৰিব লগা হৈছে তাৰ কাৰণে ভাল কেণ্ডিডেট জিকাই নি যাতে আমাৰ এই অঞ্চলত যাতে ভাল চিন্তা চৰ্চা কৰি যাতে আমাৰ ভাল ইয়াতে যাতে ইণ্ডাষ্ট্ৰীটি দি যাতে ইয়াতে জব্দ কৰি ৰাখিব পাৰে আমাৰ ল'ৰা ছোৱালীবিলাকক তাৰমানে কি বিকল্প বৰ্তমানৰ সাংসদগৰাকী দিলীপ শইকীয়া তাৰ বিকল্পটো কোন বিচাৰিছে নেকি নাই এতিয়ালৈকে চাওক এতিয়ালৈকে দিলীপ শইকীয়াৰ কথাটো হ'ল সুকীয়া আমি এতিয়ালৈকে আলোচনা কৰা নাই যদি তেওঁ আমাৰ লগত যদি আমাৰ আখৰে আখৰে যদি আমাৰ প্ৰতিশ্ৰুতিবিলাক পালন কৰে নিশ্চয় আমি তেখেতক মানে আঁকোৱালি লোৱাৰ কাৰণে বাধ্যতা হ'ম কাৰণ তেওঁ যদি আখৰে আখৰে যদি পালন কৰে সেইটো আমি কোনো পদ্ধেই বিচাৰ নিবিচাৰোঁ যে মানে কাক কি কৰিম কাক নকৰিম সেইটো এতিয়ালৈকে আহি পৰা নাই যদি আমাৰ লগত আলোচনা কৰে নিশ্চয় আমি সেইটো মানি ল'ব পাৰিম যুঁজখন বি পি এফৰ হ'ব বি পি এফ আৰু বিজেপিৰ লগত যিহেতু বিজেপি আৰু ইউ পি পি এল মিত্ৰজোঁট চৰকাৰ ত' এতিয়া বি পি এফ আৰু মিত্ৰজোঁট চৰকাৰ যিহেতু বিজেপি তেওঁলোকৰ মাজতো যুঁজখন হ'ব দুটাৰ মাজতো যুঁজখন হ'ব তেওঁ লগতে কা বলবৎ সম্পৰ্কেও কি ক'লে শুনক ৰাজ্য Oh. Uh. চাওক এটাই কথা আমি কাটো কিনি কোনো পদ্ধতি মানি ল'ব নোৱাৰোঁ কাৰণ কা আমি আমাৰ এই অঞ্চলত যদি আমাৰ এই অসমত যদি কাটো আমাক যদি জাপি দিয়ে কাৰণ অসমীয়া খিলঞ্জীয়া মানুহখিনিৰ অস্তিত্ব এটা অস্তিত্ব নহা হ'ব তাৰ কাৰণে অসমীয়া আমি অসম অসমত আছোঁ যদি অসমীয়া আমি সদায় অসমীয়া হৈ জীয়াই থাকিব বিচাৰোঁ কাৰণ কাখন যদি আমাৰ বাহিৰৰ পৰা আনি যদি জাপি দিয়ে আমাৰ ইয়াতে কা জাপি দিয়াৰ লগে লগে আমাৰ ইয়াতে এতিয়া বৰ্তমান এনেকুৱা হ'ল খিলঞ্জীয়া মানুহখিনিৰ ভৰি দিয়াই জেগা নহ'ল বাহিৰৰ পৰা যদি কাখন আজি জাপি দিয়ে অসম চৰকাৰে তেতিয়াহ'লে আমি কোনো পদ্ধেই মানি ল'ব নোৱাৰোঁ কাৰণ যদি ঠিক তেনেকুৱা কা যদি অসম চৰকাৰে যদি কাটো জাপি দিয়ে আমি এই অসমত যিমানখিনি খিলঞ্জীয়া জনগোষ্ঠী আছে আমি একেলগে হৈ একগোট হৈ আমি গণতান্ত্ৰিক আন্দোলন কৰিবলৈ বাধ্য হ'ম koi ravari